দিনটোত ইনকম কিমান মান হয়? মই আপোনাৰ ৰিক্সাখন যেতিয়া ললো একদম হাইয়েষ্ট মাৰিছো আপোনাৰ 3000 টকাৰ ওপৰত মাৰিছো, আৰু একদম কম আজিৰ তাৰিখলৈকে একদম কম 400 টকা মাৰিছো। মানে 3000 লৈকে তুমি ইনকম কৰিছা আৰু কম একেবাৰে 400? আপোনাৰ মোৰে ঘৰৰ ওচৰৰ এজনে বেটেৰী ৰিক্সা এখন লৈ নিজৰ ঘৰটো পৰিয়ালটো পোহপাল দিছে, নিজৰ ল'ৰা ছোৱালী পঢ়াইছে। আজি সেই বিষয়ে আজি বেটেৰী ৰিক্সাৰ ওপৰতে ভিডিঅ' এটা কৰিবলৈ আহিলোঁ। ভিডিঅ'টো আপোনালোকে যদি চাই ভাল পায় ডেফিনেটলি বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু আজি মই এতিয়া আছোঁ সোণাৰীত আৰু মোৰ লগত আছে এইফালে বিৰাজ। বিৰাজ, তোমাক স্বাগতম জনাইছোঁ। বিৰাজৰ এখন বেটেৰী ৰিক্সা আছে, চোৱা বৰষুণ দি আছে, আমি বিৰাজৰ বেটেৰী ৰিক্সাত বহি বহি আজি কথা পাতোঁ। তুমি এইফালে বহা, মই আজি পেছেঞ্জাৰ হওঁ, জাষ্ট কথা পাতোঁ কিছুমান। বিৰাজৰ কিছুমান ভাল লগা কথা মই আপোনালোকৰ লগত কৈ লওঁ, মই কিয় আজি ভিডিঅ'টো কৰিবলৈ বিৰাজক চইচ কৰিলোঁ। বহুত ল'ৰা দেখিছোঁ বহুতে মানে এনেই ঘূৰি থাকে দেই, তুমি আজি বেটেৰী ৰিক্সাখন চলাইছা, তাৰ আগত তুমি মাংস কাটিছিলা দোকানত, চ' সেইখিনি কৰি মেলি আজি বেটেৰী ৰিক্সাখন চলাই পৰিয়ালটো পোহপাল দিছা। তোমাৰ নিচিনাকে বহুত ধৰি লোৱা আৰু বহুত আছে, বহুত মানুহ। সোণাৰীত কিমান বেটেৰী ৰিক্সা আছে বুলি ক'লে তোমাক, তুমি গম পাবা টোটেল 350 ভিতৰত আছে। তো 350টা পৰিয়াল, 350খন বেটেৰী ৰিক্সা মানে 350টা পৰিয়াল এই বেটেৰী ৰিক্সাৰ পৰাই কিন্তু সংস্থাপিত হৈ আছে। দিনটোত ইনকম কিমান মান হয়? দিনটোত আপোনাৰ ধৰক আপোনাৰ যদি আপোনাৰ 7টাৰ পৰা ৰাতিপুৱা বোলে 7টাৰ পৰা 8টাৰ ভিতৰত ওলায় মিনিমাম, আপুনি যদি ভাল ভাড়া লাগে একদম কমকৈ, দিনটোত একদম কমকৈ বজাৰ বেয়া বুলি ক'ব গ'লে একদম 400-500 টকা একদম কমকৈ থাকে। আৰু যদি বজাৰ ভাল হয়, স্কুল খোলা হয়, অফিচ কাছাৰী খোলা হয়, তেতিয়া মিনিমাম আপোনাৰ 1000 ওপৰত থাকে। মই আপোনাৰ ৰিক্সাখন যেতিয়া ল'লো একদম হায়েষ্ট মাৰিছো আপোনাৰ 3000 টকাৰ ওপৰত মাৰিছো, আৰু একদম কম আজিৰ তাৰিখলৈকে একদম কম 400 টকা মাৰিছো। 3000 লৈকে তুমি ইনকম কৰিছা আৰু কম একেবাৰে 400? একদম কম 400 টকা। চাগে বন্ধ আছিলে, বুধবাৰ মানে বন্ধ থাকে ন? বুধবাৰ দিনত বন্ধ হয়, তেতিয়া আমাৰ বুধবাৰ দিনত মানে আৰু দেওবাৰ দিনত অলপ প্ৰব্লেম হয় কাষ্টমাৰ কাৰণে, বাকী কেইদিন মানে নৰ্মেলি তোমাৰ 1000 ওপৰত থাকে। বাকী একদম বেছি হ'লেতো ভাল, 3000 লৈকে মাৰিছা। কিন্তু এতিয়া ধৰি লোৱা বেটেৰী ৰিক্সাখন ল'বলৈ তুমি পইচা কেনেকৈ গোটালা প্ৰথম, সেইটো মানে কি হয় সকলোৱে জানিব বিচাৰিছো, বেটেৰী ৰিক্সাখন লোৱাটোতো তুমি কিয় লৈছা? EMI লৈছা? EMI লৈছো। কি ফাইনেন্স কৰিলা? মই শ্ৰীৰাম ফাইনেন্স কৰিলোঁ। অ'কে, কেনেকৈ তোমাৰ লোন লোন আগত আছিলে নে কেলে দিলে? আছিলে, ফার্স্টত মোৰ আছিলে আপোনাৰ ষ্টেট বেংকৰ পৰা লৈছিলোঁ, আপোনাৰ ফাৰ্মিং লোন লৈছিলোঁ, আপোনাৰ 1,20,000 লৈছিলোঁ। এখন ঘৰতে মানে লোকেল মুৰ্গী ফাৰ্ম কৰিলোঁ, ফাৰ্মখন কৰি লাভো খালোঁ, মাজতে লছ হৈ গ'ল, বহুত টকা মানে পানী গ'ল, মানে পুঁজি নাইকিয়া হৈ গ'ল। এই মাজতে কাম বন এৰি মই বেংগলোৰ গ'লোগৈ, বেংগলত গৈ কাম বন কৰিলোঁ, বেংগলত গৈ কাম কৰিলোঁ, কাম কৰি মেলি তাতো লোকৰ আণ্ডাৰত কিবা এটা কাম কৰিবলৈ ভাল নালাগে, ভাবিলোঁ নিজৰ তলত কিবা এটা কৰিব পাৰোঁ নেকি, আকৌ ঘূৰি আহিলোঁ। ঘূৰি আহি যিহেতু আপোনাৰ ষ্টেট বেংক তিনিআলিত মাংস কাটিলোঁ, মাংস কাটি তাৰ পৰা ব্যৱসায় ইমান ভাল নাপালোঁ, তাৰ পৰা আকৌ লোন যিহেতু এইপিনে চলি আছে বাহিৰত গৈ মেলি ষ্টেট বেংকৰ লোনটোও মাৰিলোঁ, তাৰ পৰা ভাবিলোঁ এখন ই ৰিক্সা লওঁ। কথা পাতিলোঁ আমাৰ শিৱসাগৰ মহেন্দ্ৰ ডিলাৰ লগত কথা পাতিলোঁ, তেওঁলোকে চিভিল চালে, চাই লৈ সকলো হ'ব বুলি ক'লে, শ্ৰীৰাম ফাইনেন্স কৰি ফাইনেন্সৰ পৰা এখন ই ৰিক্সা দিলে। এতিয়া বৰ্তমান এখনৰ পৰাই নিজৰ ঘৰৰ মা দেউতাক চোৱাৰ লগতে ঘৰৰ ফেমিলি এখনৰ পৰাই চলাই আছোঁ আৰু। তোমাৰ নিচিনাকৈ ধৰি লোৱা আৰু তুমি ক'লা 350টা পৰিয়াল এনেকৈ চলি আছে, বহুতৰ ল'ৰা ছোৱালীও বহুত ভালকৈ ৰিজাল্টো কৰিছে, আৰু বহুতৰ বেমাৰ আজাৰো ঠিক হৈছে বেটেৰী ৰিক্সাখনৰ পৰাই। হয়, খৰচা কিমান মান হয় বেটেৰী ৰিক্সাখনত? বেটেৰী ৰিক্সা ক'ব গ'লে আপুনি যদি ফাৰ্ষ্ট ল'ব আৰু আপুনি কোনে কোনটো কোম্পানী লয় সেইটো নিজৰ ওপৰত চাৰ্জ কৰিব। আৰু আপোনাৰ মই লৈছোঁ মহেন্দ্ৰা কোম্পানী, এইখন আপোনাৰ বডিটো আপোনাৰ আছে 3 বছৰ গেৰাণ্টি আছে, বডি একো প্ৰব্লেম নাই, আৰু মানে গাড়ীৰ কোৱালিটি লৈ লৈ আছে। আপুনি যদি কোনোবাই আপুনি গাড়ী লওঁ বুলি ভাবে আপোনাৰ আগতীয়াকৈ মানে যিসকলে ৰিক্সা চলাই থাকে তেওঁলোকৰ পৰা ভালকৈ পৰামৰ্শ লৈ ল'ব কোনখন ৰিক্সা ল'লে ভাল হ'ব। আপোনাৰ কাৰেণ্টৰ বিল আপোনাৰ চাৰ্জৰ ওপৰত ডিপেণ্ড কৰিব। বৰ্তমান ফাৰ্ষ্ট যেতিয়া মই লৈছিলোঁ, ফাৰ্ষ্ট প্ৰথম মাহ লওঁতে আহিছিলে আপোনাৰ 1200 টকা আহিছিলে, মই ঘৰৰ মিলাই মিলি আহিছিলে। এতিয়া যিহেতু কাৰেণ্টৰ বিল আপোনাৰ বঢ়াই দিলে, এই মাহত আহিছিলে আপোনাৰ 1800-1820 টকা কিমান, সেনেকুৱা গোটেই ঘৰ মিলাই মিলি চব মিলাই মিলি আহিছিলে। আৰু কথা এটা কৈ থওঁ, বিৰাজে মানে এই বেটেৰী ৰিক্সা চলাই নিজৰ পৰিয়ালটো পোহপাল দিয়াৰ উপৰিও এটা ইউটিউব চেনেলত ভিডিঅ' বনায়, আসাম বুলি আছে, মই চেনেলৰ মানে লিংকটো তলত দিছোঁ, প্লাছ ইয়াতো দেখাই দিছোঁ, খুব ধুনীয়া ধুনীয়া ভিডিঅ'বিলাক দি থাকে। সেইকাৰণে আজি মানে আপোনালোকক দেখালোঁ যে এজন ল'ৰাই নিজৰ পেচনটোনো কেনেকৈ ফ'ল' কৰে। বহুতে কয় মানে পেচনটো পাহৰি যায়, পেচনটো এতিয়া ভিডিঅ' বনাই ভাল পোৱা, সেইকাৰণে ভিডিঅ' বনাওঁ। মোৰ এতিয়া অফিচৰ পৰা আহি এতিয়া তোমাৰ 6:30 বাজিব হ'ল, মই নাজিৰাৰ পৰা অফিচৰ পৰা আহি এতিয়া মই 6 বজাত তোমাৰ লগত ভিডিঅ' কৰিছোঁ, এইটো হ'ল মোৰ পেচন ধৰি লওক। সেই পেচনটো মই যেনেকৈ ফ'ল' কৰিছোঁ অফিচৰ পৰা টাইম মিলাই, বিৰাজো বেটেৰী ৰিক্সাখন চলাই চলাই সি এইটো ফ'ল' কৰিছে। আৰু 1000 ছাবস্ক্ৰাইবাৰ হওঁতে মই ভিডিঅ'টো চাইছিলোঁ, 1000 ছাবস্ক্ৰাইবাৰ হওঁতে তুমি মঙলবাৰে, কাইলৈ মঙলবাৰ কাইলৈ তুমি কি ফ্ৰী দিয়া নেকি? এতিয়া আপোনাৰ ঘৰৰ পৰা স্কুল আহিছিলোঁ, বহুত কষ্ট আহিলোঁ মানে, গাড়ী আপোনাৰ ৰাতিপুৱা আহে, কেতিয়াবা আপোনাৰ স্কুল আহিবলৈ পইচা প্ৰব্লেম হয়, বহুত মানে বহুত প্ৰব্লেমত পৰিলোঁ। সেয়েহে ভাবিলোঁ এতিয়া গাঁৱৰ পৰা বহুত ল'ৰা ছোৱালী আহে, সেয়ে ভাবিলোঁ মই এই ৰিক্সাখন ল'লোঁ, নিজৰ কষ্টৰ ফলত যেনেকৈ হ'লেও ল'লোঁ। এতিয়া সেইকাৰণে ভাবিছোঁ যে মানে সপ্তাহটোত এদিন মঙলবাৰ দিনটোত যিমান কলেজ আৰু স্কুলৰ ষ্টুডেণ্ট আছে সকলোকে মই মানে স্কুল টাইমটো খালি ইউনিফৰ্মত থাকিব লাগিব, সকলোকে ফ্ৰী চাৰ্ভিছ দিম, য'ত মানে গাড়ী যায় টাউনৰ ভিতৰত, সোণাৰী টাউনৰ ভিতৰত
যিমান ষ্টুডেণ্ট থাকিব মঙ্গলবাৰ দিনত সকলোকে ফ্ৰী অনা নিয়া কৰিম বুলি মই একদম বঢ়িয়া আৰু মই বিৰাজৰ যোগাযোগৰ নাম্বাৰটো দি দিছোঁ দেই হোৱাটছএপৰ নাম্বাৰটো দিছোঁ আপোনালোকে মেছেজ এটা কৰিব বা তলত কমেণ্ট কৰিবলৈ জনাব কিন্তু ইয়াত আমি এনেকুৱা ল'ৰাবিলাকক আমাৰ নিজৰ ল'ৰাবিলাকক আমি উৎসাহ জনাব লাগে সঁচাকৈ তুমি সঁচাকৈ বহুত ভাল কাম কৰি আছা আৰু কৰিটো খাব লাগিব যিহেতু কাম এটা হয় কৰি খাবই লাগিব তুমি লাষ্ট মাংস কাটোতে কিমানমান টকা পাইছিলা মানে তেতিয়াতো খুব দিগদাৰ হৈছিলে তোমাৰ চলিবলৈ কেনেকৈ মাংস কাটিছিলো ধৰক আপোনাৰ নিজৰ ঘৰতো ফাৰ্মিং কৰিছিলো বা লোকেল কৰিছিলো ব্ৰইলাৰো আনো ধৰক আপোনাৰ দিনটোত 10-12 হাজাৰ টকা পইচা দিনটোত ফচাই মেলি আপোনাৰ কেতিয়াবা বজাৰ বেয়া হয় কেতিয়া ব্ৰইলাৰ গেলিও যায়গে পেলাই দিবলগীয়া হয় কুকুৰা খুৱাবলগীয়া হয় দিনটো আপুনি 10-12 হাজাৰ টকা ফচাই পিনে আপোনাৰ দিনটোত 200-300 টকা উলিয়াবলৈও প্ৰব্লেম হৈ যায় যেতিয়াৰ পৰা মই ই ৰিক্সাখন ললো এই ৰিক্সাখন ল'ব পৰা ঘৰৰ বহুতো প্ৰব্লেম দূৰ কৰিছো বহুতো কিবা ঘৰৰ সৰু সুৰা বস্তু লৈছো আৰু এই ৰিক্সাখনৰ পৰা বহুত মই দুখীয়াজনক মানে মই সহায়ো কৰি আহিছো মানে মনৰ কিমান দিন হ'ল ৰিক্সা লোৱা মই লৈছিলো আপোনাৰ বহাগৰ 18 তাৰিখে লৈছিলো মানে এতিয়া কিমান দিন হৈ গ'ল তোমাৰ আপোনাৰ দুমাহ প্লাছ হৈছে দুমাহ প্লাছ হ'ল দুমাহ ধুনীয়াকৈ ধৰি লওক আৰ্নিং কেনেকুৱা মাহটোৰ ভিতৰত ক'বলৈ গ'লে ধৰক মাহটোৰ ভিতৰত ক'ব গ'লে যেতিয়া ফাৰ্ষ্ট মই ৰিক্সাখন আনিছিলোঁ ৰিক্সাখন অনা ফাৰ্ষ্ট মাহত মই মিনিমাম আপোনাৰ 25-30 ভিতৰত মানে আৰ্নিং কৰিছোঁ মানে সৰু সুৰাকৈ একদম কমকৈ ক'ব গ'লে EMI কিমান দিব লাগে এতিয়া EMI বৰ্তমান মই এতিয়া বৰ্তমান আহে আপোনাৰ 4,223 টকা নেকি এনেকুৱাহে কিবা এটা আহে ৰেগুলাৰলি দি আছে ৰেগুলাৰলি বেটেৰী ৰিক্সাখন চলাই থকাৰ দেখুৱাৰ উদ্দেশ্য আজি হ'ল বিৰাজক যাতে আদৰ্শ হিচাপে লৈ আপোনালোকো আগবাঢ়িব পাৰে কাৰণ কামৰ কোনো সৰুবোৰ নাই বিৰাজ তুমি কৰি থাকা আৰু সঁচাকৈ ভাল লাগে আৰু নিজৰ পেচনটো যিহেতু ফ'ল' কৰি আছা আজি দেখুৱাবলৈ পাই সঁচাকৈ ভাল লাগিছে আৰু মই সঁচাকৈ ভবা নাছিলোঁ যে বেটেৰী ৰিক্সাখনৰ পৰা দিনটোত 3,000 টকালৈকে আৰ্ণ কৰিব পাৰিব হয় বজাৰ ভাল হ'লে হয় আৰু কিছুমান সৰু হোৱা আপোনাৰ ৰিজাৰ্ভ লাগি যায় ৰিজাৰ্ভ লাগি গ'লে আৰু ভাল হয় ক'ৰবাত আজি কিমান পালা এতিয়া লাগে এতিয়াতো 6টা বাজিছে বাৰু আজি এতিয়া বৰ্তমান মই আপোনাৰ আজি 8টাত ওলালোঁ 8টাৰ পৰা 9টালৈকে মাৰিলোঁ 150 টকা তাৰ মাজতে গেপ দিলা যিহেতু আমাৰ সোণাৰীত আজি এখন নতুনকৈ আপোনাৰ কেফে অপেনিং হৈছে বিকাশ চেত্ৰী জনপ্ৰিয় ইউটিউবাৰ বিকাশ চেত্ৰী তেওঁৰ লগত অলপ মানে ভিডিঅ' চিডিঅ' লাগি বনালোঁ ভিডিঅ' এটা আহিব আপোনালোকে চাব এক মিনিট লাগি মেলি আৰু ধৰক 3-4 ঘণ্টা মাৰিলোঁ 3-4 ঘণ্টাৰ ভিতৰত মই আজি দিনটোত বৰ্তমানলৈকে 800 টকা কামানি কৰিবলৈ সক্ষম হৈছোঁ 800 টকা হৈ গ'ল আজি হৈ গ'ল মানে আজি সেই ভিডিঅ' বনোৱাৰ কাৰণে মানে 800 টকা এইটো বস্তু মই তোমাক আগতে কথা এটা কৈ থওঁ ভিডিঅ' কৰাৰ ক্ষেত্ৰত আজি মই অকণমান তোমাৰ পৰা সময় খালো কিন্তু তোমাৰ লছে হ'ল মানে মই এতিয়া কথাটো কৈছো লজিকেলি লছ কোৱা নিচিনা হয় যিমান পাৰি আৰ্ণ কৰা মানে এতিয়া বয়স থাকোঁতে আৰ্ণ কৰা নিজৰ পৰিয়ালটোক যদি চলাই আছা তোমাৰ ঘৰত কোন কোন আছে ঘৰত আছে মা আছে দেউতা আছে আৰু মোৰ ৱাইফ আছে আৰু মই আছো বাইদেউ 4গৰাকী আছিলে বিয়া দি মিলি আছে এতিয়া বৰ্তমান মই অকে চ' ভিডিঅ'টো চাগে অকণমান আন্ধাৰ আন্ধাৰ আপোনালোকে পাব পাৰে চ' আপোনালোকে মিলাই ল'ব আৰু অকণমান ওলাই লওঁ চ' এয়া আছিল আজি ভিডিঅ' সোণাৰীৰ পৰা আপোনালোকক দেখালোঁ এজন ল'ৰাই কেনেকৈ বেটেৰী ৰিক্সা চলোৱাৰ লগতে মানে নিজৰ পেচনটো ফ'ল' কৰি আছে বেটেৰী ৰিক্সা চলাই তাত ধুনীয়া পইচা আৰ্ণ কৰি আছে চ' ধন্যবাদ থাকিল আপোনালোক সকলোলৈকে আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ভিডিঅ'টো বন্ধুবৰ্গৰ মাজত আৰু বিৰাজৰ যিটো চেনেল আছে দেখিছে ইয়াত ইউটিউবত লিখাই আছে বি বিৰাজ আছাম চ' আপোনালোকে এইটো ছাবস্ক্ৰাইব কৰিব চেনেলটো আৰু বিৰাজৰ ভিডিঅ'বিলাক চাব আৰু ভিডিঅ'টো আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব ধন্যবাদ থেংক ইউ যদি ইউটিউবত চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তলত ছাবস্ক্ৰাইব বটন আছে আৰু যদি ফেচবুকত চাই আছে ওপৰত ফ'ল' বটন আছে ফ'ল' কৰি দিব আৰু ভিডিঅ'টো এবাৰ শ্বেয়াৰ কৰিব নিজৰ বন্ধুবৰ্গৰ মাজত ধন্যবাদ থেংক ইউ